ক্লাস 9 আৰু ক্লাস 10ৰ শিক্ষাৰ্থীসকলৰ বাবে আজিৰ এই ভিডিঅটো অতি গুৰুত্বপূৰ্ণ। শিক্ষাবৰ্ষ 2023 আৰু 24ৰ ক্লাস 9 আৰু ক্লাস 10ৰ পাঠদান কাৰ্যসূচী ইতিমধ্যে আৰম্ভ হৈছে। অসম মাধ্যমিক শিক্ষা পৰিষদ সেবাৰ তৰফৰ পৰা চলিত শিক্ষাবৰ্ষৰ বাবে একাডেমিক কেলেণ্ডাৰ মুকলি কৰা হ'ল। পাঠ্যক্ৰমৰ সামান্য সলনি হৈছে। এই বিষয়ে আলোচনা কৰা ভিডিঅ' লিংক ডেসক্ৰিপশ্যনত দিয়া আছে। ক্লাস 9 আৰু ক্লাস 10ৰ শিক্ষাৰ্থী কেইজনমানে মোক প্ৰশ্ন কৰিছিল যে তেওঁলোকৰ প্ৰথম গোট পৰীক্ষা মানে প্ৰথম ইউনিট টেষ্ট কেতিয়াৰ পৰা আৰম্ভ হ'ব। আজি আমি এইটো বিষয়ৰ ওপৰতে আলোচনা কৰিম, লগতে চলিত শিক্ষাবৰ্ষৰ প্ৰথম ইউনিট টেষ্টৰ তাৰিখ আৰু পৰীক্ষাৰ ৰুটিন এখনো জানিবলৈ পাবা। যদি এইটো বিষয়ত সকলো তথ্য জানিবলৈ বিচৰা, তোমালোকে এই ভিডিঅ'টো শেষলৈকে চাবা। আৰু ভিডিঅ'টোৰ পৰা উপকৃত হ'লে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিবা। চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই, দৰকাৰী আৰু তথ্য সমৃদ্ধ ভিডিঅ' নটিফিকেশ্যন পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি লোৱা। বলা এতিয়া ইউনিট টেষ্টৰ তাৰিখ আৰু পৰীক্ষাৰ ৰুটিনখনৰ বিষয়ে আলোচনা কৰোঁ। সেবাৰ জাননী বা শৈক্ষিক কাৰ্যসূচী অনুসৰি শিক্ষাবৰ্ষ 2023 আৰু 24ৰ ক্লাছ 9 আৰু ক্লাছ 10ৰ প্ৰথম ইউনিট টেষ্ট জুন মাহৰ 1 তাৰিখৰ পৰা 8 তাৰিখৰ ভিতৰত অনুষ্ঠিত হ'ব লাগে। সেবাৰ অধীনত স্বীকৃতিপ্ৰাপ্ত সকলো মাধ্যমিক বিদ্যালয়ৰ বাবে ইউনিট টেষ্ট অনুষ্ঠিত কৰাটো বাধ্যতামূলক। হয়তো স্থানীয় শিক্ষা পৰিষদ বা জিলা শিক্ষা পৰিষদে তেওঁলোকৰ সুবিধা অনুসৰি তাৰিখ, বিষয় বা সময়ৰ কিছু সালসলনি কৰিব পাৰে, কিন্তু ইউনিট টেষ্ট অনুষ্ঠিত কৰাটো বাধ্যতামূলক। এতিয়া এখন পৰীক্ষাৰ ৰুটিনৰ বিষয়ে আলোচনা কৰিম। এইটো নহয় যে এই ৰুটিনখনে সকলো জিলা বা সকলো বিদ্যালয়ত অনুসৰণ কৰা হ'ব। সময় আৰু পৰীক্ষাৰ বিষয় সলনি হ'ব পাৰে, তথাপিও তোমালোকে ৰুটিনখনৰ বিষয়ে জানি লোৱা আৰু প্ৰথম ইউনিট টেষ্টৰ বাবে নিজকে প্ৰস্তুত কৰা। হাতত সময় আছে আৰু প্ৰথম ইউনিট টেষ্টৰ কাৰণে চিলেবাছো বেছি নহয়। বোলা এতিয়া পৰীক্ষাৰ ৰুটিনখন জানি লোৱা। পৰীক্ষাৰ সময় ৰাতিপুৱা 9 বজাৰ পৰা 11 বজালৈ 2 ঘণ্টা ক্লাছ 9ৰ পৰীক্ষা আৰু দুপৰীয়া 12 বজাৰ পৰা 2 বজালৈ 2 ঘণ্টা ক্লাছ 10ৰ পৰীক্ষা। জুন মাহৰ 1 তাৰিখ বৃহস্পতিবাৰ ক্লাছ 9ৰ ইংলিছ, ক্লাছ 10ৰ জেনেৰেল ছায়েন্স, 2 তাৰিখ শুক্ৰবাৰ ক্লাছ 9ৰ ছ'চিয়েল ছায়েন্স, ক্লাছ 10ৰ সকলো MIL বিষয়ৰ পৰীক্ষা অনুষ্ঠিত কৰা হ'ব। 3 তাৰিখ শনিবাৰ ক্লাছ 9ৰ জেনেৰেল ছায়েন্স, ক্লাছ 10ৰ জেনেৰেল মেথামেটিক্স, 5 তাৰিখ সোমবাৰ ক্লাছ 9ৰ সকলো MIL বিষয়ৰ পৰীক্ষা আৰু ক্লাছ 10ৰ ছ'চিয়েল ছায়েন্স, 6 তাৰিখ মঙলবাৰ ক্লাছ 9ৰ জেনেৰেল মেথমেটিক্স, ক্লাছ 10ৰ অল ইলেক্টিভ বিষয়ৰ পৰীক্ষা হ'ব, আৰু 7 তাৰিখ বুধবাৰ ক্লাছ 9ৰ অল ইলেক্টিভ বিষয় আৰু ক্লাছ 10ৰ ইংলিছ বিষয়ৰ পৰীক্ষা। ক্লাছ 9 আৰু ক্লাছ 10ৰ শিক্ষাৰ্থীসকলক মই ক'ব বিচাৰিম যে তোমালোকে পৰীক্ষাৰ তাৰিখৰ বিষয়ে জানিবলৈ পালা, এতিয়া পৰীক্ষাৰ বাবে প্ৰস্তুতি কৰাত লাগি যোৱা। যদি প্ৰথম ইউনিট টেষ্টৰ কাৰণে চিলেবাছৰ ওপৰত ভিডিঅ' এটা বনাব লাগে, কমেণ্ট কৰিবা। তোমালোকৰ ইংৰাজী পাঠ্যপুথিৰ প্ৰতিটো পাঠৰ সাৰাংশ, পৰীক্ষাৰ বাবে দৰকাৰী প্ৰশ্নোত্তৰ, MCQ প্ৰশ্নোত্তৰ, সকলো প্ৰয়োজনীয় গ্ৰামাৰ আৰু ৰাইটিং ছেকশ্যনৰ প্ৰতিটো বিষয়ে আলোচনা কৰি পৃথকে প্লে'লিষ্ট বনাই থৈছোঁ। লিংকটো তোমালোকে ডেছক্ৰিপশ্যনত পাবা। এই ভিডিঅ'টোৰ বিষয়ে নিজৰ মতামত দিবা। অতি সোনকালে আন এটা আকৰ্ষণীয় বিষয়ৰ সৈতে পুনৰ লগ পাম। ধন্যবাদ।